Hey guys, welcome back my YouTube channel. So guys, মই আজি আপোনালোকৰ ওচৰত লৈ আহিছো পকোড়া বনাম আজি পকোড়া। তো পকোড়া কেনেকে বনায় তাৰ কাৰণে মই আপোনালোকক জনাম। তো মোৰ ভিডিওটো সম্পূৰ্ণ চাব, তাৰ পিছত মোক এটা কমেন্ট কৰি জনাব আজিৰ ভিডিওটো কেনেকুৱা হ'ল। সো গাইজ, পকোড়া বনোৱাৰ কাৰণে মোক লাগিব পিঁয়াজ, তাৰপিছত ধনিয়া পাত, তাৰপিছত লাগিব নিমখ, তাৰপিছত চ'ডা, তাৰপিছত অলপমান হালধি লগাম। তাৰমানে ঘৰৰ কালাৰ, ঘৰৰ বস্তুটো ঘৰত বনোৱা বস্তুবিলাক অলপমান ট্ৰেডিশ্যনেল হ'ল, কালাৰ কম হয়। তো মই ইউজ কৰিম হালধীয়া, তাৰপিছতেই মই ইউজ কৰিম অলপ কচা জলি কেয়া গ্ৰীণ চিলি। তো মই পিঁয়াজ কাটিম, পিঁয়াজ কাটি টুকুৰা টুকুৰা কৰি একদম পিচ টু পিচ মানে একদম একদম বঢ়িয়া সৰু সৰু কৰি ল'ম। তাৰপিছতে জলকীয়াটো অলপমান সৰু সৰু কৰি ল'ম। তাৰপিছত জলকীয়া আৰু পিঁয়াজ নিমখ দি কিনে অলপমান সানি ল'ম, বঢ়িয়াকৈ সানি ল'ম, সানি ল'ম। অলপমান সানাৰ পিছত যেতিয়া পিঁয়াজে পানী অলপ অলপ এৰি দিব, তাতে মই ইউজ কৰিম বেচন। তো বেচন পূৰা সানি লোৱাৰ পিছত অলপমান কৰকৰা মৰমৰা হোৱাৰ কাৰণে তাতে মই ইউজ কৰিম চাউলৰ গুড়া অলপ। চ' গাইজ, বঢ়িয়া লাগি আছে ন, বঢ়িয়া লাগি আছে ন আজিৰ ভিডিঅ'টো? আজি পকোৰা কেনেকৈ বনায় তাৰমানে এইটো বনাই আছোঁ মই। তো মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব, মোৰ ভিডিঅ'টো চাই কিনে মোক এটা কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে পকোৰা। মোৰ হাতত নাই মানে তথ্যবিলাক, মানে মই দেখুৱাব নোৱাৰিম, তাৰমানে কেনেকৈ বনায় মই সম্পূৰ্ণ জানো। তাৰপৰা বেচন, পিঁয়াজ, জলকীয়া আৰু নিমখ আৰু অকণমান হালধীয়া দি চ'ডা দি কিনে পূৰা বেচনটো হাতেদি পূৰা মাৰি ল'ম। অলপমান পানী দি কিনে, অলপমান নৰমৰ হয়, অলপমান পানী বেছিকৈ নিদিওঁ, অলপমান কমো নিদিওঁ, মানে যিমান লাগে সিমানে পকোৰাৰ কাৰণে যিমান লাগে সিমান দি কিনে 10-15 মিনিট এনেকৈ থৈ দিম। তাৰপিছতে আমাৰ দৰকাৰ হ'ব মিঠাতেল, চৰচুকা তেল সবচে বেহতৰ হে। মাষ্টাৰ্ড অইল ইউজ কৰিম, আমি ধাৰা ইউজ কৰিম, মই ধাৰা খাওঁ, তো মই ধাৰা ইউজ কৰিম। চ' গাইজ, আৰু বনাম মই চৌকা, চৌকাত বনাম হা। তো মই খৰি লৈ আহিছোঁ, চৌকা পূৰা জাল ধৰাই দিলোঁ, একদম পূৰা জ্বলি আছে আমাৰ ট্ৰেডিশ্যনেল চৌকা। চৌকাত এতিয়া মই কেৰাহী বহাম, ঘৰত বনোৱাটো এইবিলাক বেলেগ নহয়, ঘৰত বনাই মানে 1 লিটাৰ তেল ঢালি দিম তাতে, ধাৰাৰ 1 লিটাৰ তেল। চ' গাইজ, তেল যেতিয়া গৰম হৈ আহিব, গৰম যেতিয়া হৈ আহিব কেনেকৈ গম পাব আপুনি তেল কেনেকৈ গৰম, আপুনি কেনেকৈ গম পাব? তাৰ কাৰণে অলপমান আপুনি পানী হাতত পানী লৈ নিকি লৈ অলপমান এনেকৈ জোকৰাই দিয়ক তেলত, যেতিয়া ছটকৈ উঠিব তেতিয়াই গম পাব যে আপোনাৰ তেল পূৰা গৰম হৈ আহি আছে। চ' গাইজ, সেই যে আপুনি 10 মিনিট আগতে থৈ দিছিল পকোৰা, আজি বেচন দি পূৰা মাৰি কিনে পূৰা একদম নৰম নৰম হোৱাৰ কাৰণে, অলপমান হেৰি হোৱাৰ কাৰণে থৈ দিছিল, তো সেই বস্তুটো মই এতিয়া পকোৰাৰ কাৰণে ইউজ কৰিম। চ' গাইজ, অনুভৱ কৰক, অনুভৱ কৰক যে মই পকোৰাটো আপোনাক কেৰাহীত দি আছোঁ চিউ কৰি কিনে। চ' গাইজ, এই পকোৰা অলপ অলপ দি আছোঁ মই, দি আছোঁ চাওক। এতিয়া মই ভাজিম, প্ৰথম তাৰ যিটো হেৰি আছে, প্ৰথম যিটো পৰত আছে ওপৰৰ গোটাই কেৰাহীটো পূৰা একদম পদুম ফুলৰ নিচিনা দি দিলোঁ, পূৰা একদম পূৰা ফুলি উঠি যায়। চ' গাইজ, এটা চচপেন, এইটো কি কয়, পকোৰা ভাজাৰ যি হেৰি কৰাচ আছে, সেই কৰাচেদি পাছ এতিয়া উল্টাই দিম মই। চ' গাইজ, উল্টাই দিলোঁ, একদম পকোৰা কৰকৰা হৈ গ'ল। চ' গাইজ, ধাৰাৰ পকোৰা বজাৰৰবিলাকতো আপুনি খায়েই, কিন্তু ঘৰৰ বস্তু খোৱালে অলপমান বেলেগ সোৱাদ লাগে। তো চ' গাইজ, ধাৰা দি বনোৱা পকোৰা আজি আপোনালোকক খোৱালোঁ। চ' গাইজ, ভাজা হৈ গ'ল, তো এটা খাই অলপমান পিছত চাম কেনেকুৱা লাগে। চ' গাইজ, আজিৰ ভিডিঅ'টো কেনে লাগিল, পকোৰা কেনেকৈ বনায় আপোনালোকৰ ওচৰত মই জনালোঁ। চ' গাইজ, মোক যদি ভাল লাগে তে মোক আপুনি ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো দীপনাথ ব্লগ। ইউটিউবত যাই আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ফেচবুকত ফ'ল' কৰিব, ইনষ্টাগ্ৰামত ফ'ল' কৰিব। চ' গাইজ, মই ট্ৰায়েল কৰি আছিলোঁ নহয় এনেকুৱা ভিডিঅ' মই বনাম। চ' গাইজ, আজি কাৰণে ইমানেই, লৈ আহিম আৰু এটা বেলেগ ভিডিঅ' আপোনালোকৰ ওচৰত কেনেকৈ বনায় সেই বস্তুটো লৈ আহিম। চ' গাইজ, আজি কাৰণে ইমানেই।